নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকে মোমো চেনেলত এটা ভিডিঅ'টোলৈ। আৰু ভাল খবৰ এটা আহিছে আপোনালোকৰ অসম চৰকাৰৰ চাকৰি, আৰু সেই ডিপাৰ্টমেণ্টটো হৈছে হেণ্ডলুম এণ্ড টেক্সটাইল ডিপাৰ্টমেণ্ট, ৰিক্ৰুইটমেণ্ট 2019 আসাম, যিটো হৈছে আপোনালোকৰ ডিপাৰ্টমেণ্টটো হেণ্ডলুম এণ্ড টেক্সটাইল। তাত আপোনালোকৰ কিছুমান পোষ্ট ওলাইছে, পোষ্টবিলাকৰ কাৰণে এটা এডভাৰ্টাইজমেণ্ট আহিছে, কেনেকৈ এপ্লাই কৰিব, কোৱালিফিকেশ্যন কিমান লাগিব, সকলোখিনি আপোনালোকক মই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব, আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব, লগতে আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰি দিব, লগতে আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, যিকোনো ইনফৰ্মেশ্যন আপোনালোকে লগালগ আগতীয়াকৈ পাই যাব। ইয়াত আপোনালোকে মন দিব, পোষ্টটোৰ নাম হৈছে নেম অফ দ্য পোষ্ট ডেম'ষ্ট্ৰেটৰ হেণ্ডলুম এণ্ড টেক্সটাইল, ৰিজাৰ্ভ অনলি ফৰ PWD কেণ্ডিডেট পাৰ্চন উইথ ডিচেবিলিটিজ। ঠিক আছে, এইটো বাকীসকল কেণ্ডিডেটে এপ্লাই কৰিব নোৱাৰে, অনলি PWD প্ৰাৰ্থীসকলৰ কাৰণেহে পোষ্টটো ৰাখিছে, অকল তেওঁলোকে এপ্লাই কৰিব পাৰিব। টোটেল পোষ্ট আছে আপোনালোকৰ 10টা পোষ্ট আছে, ব্লাইণ্ডনেছৰ কাৰণে আছে 3টা, হেয়াৰিং ইম্প্ৰুভ কাৰণে আছে 4টা, লোকমটৰ এণ্ড ক্ৰেভেল পালচি কাৰণে আছে 3টা। ঠিক তেনেদৰে আপোনালোকৰ টোটেল পোষ্ট আছে 10টা। তাৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, SSLC তথা মেট্ৰিক পাছ কৰিব লাগিব, লগতে দুবছৰৰ চাৰ্টিফিকেট লাগিব, টেক্সটাইল টেকন'লজি নাইবা হেণ্ডলুম টেকন'লজি আপোনালোকে পাছ কৰা চাৰ্টিফিকেট লাগিব দুবছৰ। আৰু আপোনালোকে এটা চেলাৰিটো দিব 14,000 টকাৰ পৰা 49,000 টকা, গেটৱে দিব 6,200 টকা, ছিলেকশ্যন প্ৰচেছটো হ'ব আপোনালোকৰ ৰিটাৰ্ণ টেষ্ট হ'ব, তাৰপিছত আপোনালোকৰ ভাইভা টেষ্ট হ'ব। এজ তথা বয়সটো হৈছে 18 বছৰৰ পৰা 43 বছৰৰ ভিতৰত এপ্লাই কৰিব পাৰিব, STSC কাৰণে এলিজিবল দিয়া আছে 5 বছৰ। হাউ টু এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ল'ব, ফৰ্মখন আপোনালোকে ফিল আপ কৰিব, ফৰ্মখনত আপোনালোকে ফিল আপ কৰি পিনে এটা এড্ৰেছ আছে এড্ৰেছটোত পঠাই দিব, এড্ৰেছটো হৈছে হেণ্ডলুম এণ্ড টেক্সটাইল আসাম, GNB ৰোড, আমবাৰী, গুৱাহাটী 1, আপোনালোকে এড্ৰেছটোত পঠাই দিব। যদি কোৱালিফিকেশ্যনটো মিলে তাৰ ওপৰত আপোনালোকে এটা খাম ল'ব লাগিব, খামটো ওপৰত লিখিব এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ ডেম'ষ্ট্ৰেটৰ, এই নামটো আপোনালোকে লিখি দিব, লগতে কেটগৰিটো দিব, যিটো কাষ্টৰ হয় কাষ্টৰ নাম আপোনালোকে দি দিব, লগতে আপোনালোকে যিটো খাম হয় খামটোৰ ভিতৰত আপোনালোকে এটা ওপৰত এটা এনভেলপ খাম লগাব, যিটো খাম লগাব আপোনালোকে তাত আপোনালোকে 5 টকীয়া এটা ডাক টিকট লগাব, লগতে আপোনালোকে সকলোবিলাক কপি লগা ভিতৰত দিব লাগিব ছেল্ফ এটেষ্ট কৰি, কপিবিলাক হৈছে এডুকেশ্যন কোৱালিফিকেশ্যন, বয়সৰ কাৰণে দিব, এজ চাৰ্টিফিকেট, কাষ্টৰ চাৰ্টিফিকেট থাকিলে দিব, লগতে আপোনালোকৰ যোনখন PWD প্ৰাৰ্থী চাৰ্টিফিকেট হয় পাৰ্চন উইথ ডিচেবিলিটি PWD, সেই চাৰ্টিফিকেটখন আপোনালোকে জেজ কৰি দিব, লগতে 2টা ফটোকপি লগাই দিব যোনখন ষ্টেণ্ডাৰ্ড ফৰ্ম দিব তাত, লগতে আপোনালোকৰ ভেলিড ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট লাগিব, যিটো এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কৰা আছে তাত আপোনালোকে এখন জেজ কপি দিব, লগতে আপোনালোকে ডাকঘৰৰ যোগেদি সকলোবিলাক ডকুমেণ্ট ভালদৰে দি পিনি পঠাই দিব। আৰু লাষ্ট ডেট হৈছে আপোনালোকৰ মাৰ্চৰ 10 তাৰিখ। ঠিক আছে, যোনসকল বন্ধু বান্ধৱীৰ PWD প্ৰাৰ্থীৰ লগতে এইকেইটা কোৱালিফিকেশ্যন আছে, ধৰি লওক আপোনালোকৰ 10 পাছ, লগতে টেক্সটাইলৰ চাৰ্টিফিকেট আছে, তেওঁলোকে বস্তুত এপ্লাই কৰিব পাৰিব। আৰু যদি আপোনালোকে কিবা বুজি নাপায় মোৰ ভিডিঅ'ৰ তলত কমেণ্ট কৰিব পাৰিব, তেতিয়া মই আপোনালোকক জনাই দিম। আৰু যদি ভিডিঅ'টো এটা ভাল লাগিলে এটা লাইক কৰিব, নিশ্চয় শ্বেয়াৰ কৰিব। আৰু এতিয়ালৈ ইমানেই, ধন্যবাদ।